নমস্কাৰ, আজিৰ সময় মোৰ ইউটিউব চেনেলৰ প্ৰিয় বন্ধুলৈ স্বাগত। আজি মই নামঘৰলৈ ওলাইছোঁ। আহিন মাহৰ আজি পূৰ্ণিমা তিথি, কিন্তু আমাৰ ইয়াৰ উত্তৰ চুন্দাৰ গাঁৱৰ মহিলাসকলে প্ৰতিটোৰ পূৰ্ণিমা তিথিত নামঘৰত চাকি বন্তি জ্বলাই দিহানাম এফাকি গায়। বলকচোন বন্ধু, আপোনালোকেও এই দিহানাম এফাকি উপভোগ কৰিব মোৰ লগতে। মই এতিয়া নামঘৰলৈ গৈ আছোঁ, আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে উপভোগ কৰিব। ৰদ বহুত ৰদ পাওঁ আজি, পাহৰত যাব লাগিব। মই গৈ আছোঁ, বাট পালোহি। এতিয়া মই নামঘৰত সোমাই লওঁ, আকৌ আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। যমুনাৰ বালিতে কলচি পেলা
আহি সোমাইছোঁহি। আজি ইমান গৰমৰ মাজতো খুব ভাল লাগিলে, ভবা নাছিলোঁ ইমান সুখ অনুভৱ এটা কৰিম। আজি সকলো মহিলাৰ লগত গোপিনীসকলৰ লগত লগ পায়ো ভাল লাগিলে বহুত দিনৰ মূৰত। আজি প্ৰথম পূৰ্ণিমা নিশা সকলো মহিলাই গোপিনীসৱে লগ লাগি চাকি বন্তি জ্বলাই দিহানাম গালে খুব ভাল লাগে। কেতিয়াবা এনেকুৱা নিজৰ ভগৱানৰ ওচৰত ভগৱান কৰি কেতিয়াবা সুখ অনুভৱ কৰা হয়, এই অনুভৱ খুব ভাল লাগিলে। প্ৰিয় বন্ধু, আপোনালোকেও চাগে এই শৰতৰ আগমনে আপোনালোকৰ হৃদয় স্পৰ্শ কৰিছে। এতিয়া লাহেকৈ শৰত নামি অহাৰ লগে লগে আমাৰ মনৰ আনন্দৰ জোৱা উঠে। প্ৰিয় বন্ধু, আপোনালোকে যিসকলে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব, আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব। ভাল লাগিলে ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰক। তেতিয়াহ'লে আজিলৈ আহোঁ, বাই বাই।